খড়িকন মোর মা হতে দিছে কেনে দেখিছ মো বড় ধুনিয়া দেখাইছে তোমাৰ বেখন ধৰা নিছিনা লাগিছে গাঁৱৰিয়ে কি ময়ৰৰ পাখি গুজি গাঁৱৰিয়া পেখন ধৰা নিছিনা লাগিছে আহিলো মই যোৱা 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 ইয়াত বেছি সময় থাকিলে গাঁৱৰিয়া আৰু ময়ৰৰ পাৰ্থক্য পাহৰি যাবা তুমি যোৱা কি কৰে হ'ব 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 আপোনাৰ আপনার খাড়িখানি সচাকে বড় ভাল লাগিছে মোক বাদ দি বাকি সকলোবিলাক তেওঁক মা ঘটাই দিয়ে জানে যে কলে সেই পাতিগণিতখনৰ কথা সেইখনো মোৰ